বাৰিষা সমাগত এতিয়া শ্ৰমজীৱী যিসকল কৃষক আছে সেই কৃষকসকলে মূৰে কপালে হাত দিব লগা হৈছে যিহেতু বৰষুণ নাই আৰু বৰষুণ নোহোৱাৰ বাবে এই শ্ৰমজীৱী কৃষকসকলে কে যি কঠীয়া পাৰিব পৰা নাই যি খেতিৰ কাৰণে যি ধানৰ ধান ৰূপৰ কাৰণে কেঠিয়ে কঠীয়া লাগে সেই কঠীয়া তেওঁলোকে এতিয়া তেওঁলোকে পাৰিব পৰা নাই আৰু যাৰ ফলত এইদৰেই যি হাল বাই থোৱা যি পথাৰ সেই পথাৰৰ এই দৃশ্য আৰু এইদৰে পথাৰৰ দৃশ্য এই হৈছে এই শুকান পথাৰ আৰু এই শুকান পথাৰৰ বাবে এইসকল কৃষকে এতিয়া তেওঁলোকে মূৰে কপালে হাত দিব লগা হৈছে যিহেতু কঠীয়া পাৰিব পৰা নাই আৰু কঠীয়া পাৰিব নোৱাৰিলে তেওঁলোকে খেতি কৰিব নোৱাৰিব আৰু যাৰ ফলত তেওঁলোকে ভীষণ সমস্যাৰ সন্মুখীন হৈছে আৰু যিহেতু এই অঞ্চল পাহা উত্তৰ অঞ্চল পাহাৰীয়া অঞ্চল ইয়াত নদীৰ অবৈধ খননৰ বাবে ইয়াত পানী নোহোৱা হৈ গৈছে আৰু যাৰ ফলত বৰষুণো নাই পানীও নাই আৰু যেতিয়া খাল বামতো পানী নোহোৱা হৈছে আৰু যাৰ ফলত তেওঁলোকে কঠীয়া পাৰিব পৰা নাই এইসকল লোক ভীষণ সমস্যাৰ সন্মুখীন হৈছে মোৰ লগত কিছু কৃষক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কি ক'ব সমস্যা কেনেকুৱা হৈছে আমাৰ এই অঞ্চলৰ সমস্যা বাৰে কৰিয়ে বৰ ডাঙৰ সমস্যা আমি প্ৰতি বছৰেই আমাৰ এই খেতি কৰিব সময়ত কঠীয়া পেলাব সময়ত আমাৰ পানী বৰ নাটনি হয় সেয়ে আমি আমাৰ যেতিয়ানি কঠীয়া পেলাব লাগে আমি যেতিয়ানি আমি ধান লগাব লাগে সেই সময়ত আমি ধানটো লগাব নোৱাৰোঁ কাৰণ আমাৰ বিশেষ সমস্যা পানীৰ কাৰণে পানীৰ সমস্যা হোৱা এটাই কাৰণ আমাৰ আমাৰ তলসী নদীটো যিটো খদন কাৰ্য চলি আছে কেঁচাৰে যেনেকৈ বালি শিল উঠাই আছে এই কেঁচাৰে খুদাৰ ফলত আমাৰ পানীৰ লেৱাৰটো তললৈ গৈছে সেই হেতুকে আমাৰ পথাৰত পানী নোহোৱা গৈছে আমাৰ পথাৰৰ ফালে পানীটো ডঙত উঠি নাহে আৰু লগতে আমাৰ খেতিখিনি কৰাৰ সমস্যা ডাঙৰ সমস্যা হৈ গৈছে এতিয়া কি কৰিব আপোনালোকে কঠীয়া পাৰিব নোৱাৰিলে ডাঙৰ সমস্যা হ'ব আমাৰ ঘৰখন চলাব নোৱাৰা হ'লে আমি গাঁওখন চলিব নোৱাৰিব সেই ক্ষেত্ৰত আমি চৰকাৰক আমি এটা কথা অনুৰোধ জনাওঁ যে আমাক কিবা সুবিধা কৰি দিয়ে যেন এই পানীৰ ক্ষেত্ৰত কি ক'ব যিহেতু কঠীয়া পাৰিব পৰা নাই হয় আমাৰ প্ৰায় এই তিনিখন গাঁৱৰ বৃহৎ অঞ্চল প্ৰায় ইয়াৰে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট মানুহ কৃষিজীৱি তাৰে ভিতৰত টুৱেণ্টি ফাইভ মানুহ আমাৰ আপোনাৰ ডেইলি হাজিৰা কৰি খোৱা মানুহ গতিকে আমাৰ বেছিখিনিয়ে কৃষিৰ ওপৰত নিৰ্ভৰ কৰি চলে ইয়াৰে মানুহে বৰ্তমান যি পৰিস্থিতি আমাৰ পানী খোৱাপানীকে আদি কৰি খেতিৰ পানীৰ বৰ্তমান কৃষকে যে এতিয়া সময়টো হৈছে কঠীয়া পেলাব লাগে কিন্তু কঠীয়া পেলোৱাৰ কাৰণে পথাৰ ৰেডি হাল মাৰি ৰেডি কৰি থৈ দিছে কিন্তু পানীৰ অভাৱত কঠীয়া এতিয়ালৈকে পেলাব পৰা নাই আপোনালোকৰ এই অঞ্চলৰ খাল বাম এইবিলাক চব শুকাই গৈছে বৰ্তমান সকলোবিলাক শুকাই গৈছে বৰ্তমান পানী খোৱা পানীৰো অভাৱ হৈ গৈছে আনকি মানে গৰু ছাগলীৰো পানী নাই এতিয়া এতিয়া বৰ্তমান গৰু ছাগলীৰো পানী অভাৱ হৈ গৈছে মোৰ লগত স্থানীয় গাঁও প্ৰধানগৰাকী আছে তেওঁৰ পৰা মই পোনে পোনে জানিছোঁ কি ক'ব যিহেতু এই অঞ্চলৰ প্ৰায় সংখ্যক লোকে কৃষিজীৱী লোক এতিয়া কঠীয়া পৰাৰ সময় কিন্তু এতিয়া কঠীয়া পাৰিব পৰা নাই আমাৰ ইয়াতে ধৰক আমাৰ প্ৰায় পঁয়সত্তৰ পাৰ্চেণ্ট মানুহে খেতিয়ক আনকি ময়ো এজন ভাল খেতিয়কে হ'ব হয় কিন্তু আমাৰ ইয়াতে যিখিনি মানুহ আমি চাক মই মাটি হাল মাৰি ধৰিছোঁ কঠীয়া পেলাম বুলি যেতিয়া মানে বৰষুণৰ ওপৰত নিৰ্ভৰ কৰি আমি পেলাব লাগিব কাৰণ ইয়াত আমাৰ নদীত পানী অহাৰ ব্যৱস্থা বৰ্তমান পূৰা বন্ধ হৈ গৈছে কাৰণ আমাৰ ইয়াতে যিটো তুলসী নদীটোত যিটো অবৈধ খনন কাৰ্য চলি আছে তাৰ বিনিময়ত পানী দিয়াটো বহুতখিনি তললৈকে গুচি গৈছে গতিকে আমাৰ ইয়াত নিজৰাবিলাক নোহোৱা হৈ গৈছে বা ইয়াত আমাৰ সেনেকুৱা চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ বৰিঙৰ ব্যৱস্থা হোৱা নাই আমি এতিয়া একমাত্ৰ নিৰ্ভৰশীল হ'ল বৰষুণৰ পানীকেই ভিত্তি কৰি খেতিখিনি কৰিব লাগে বাধ্য হৈ গৈছে তাৰমানে কাৰণ আমাৰ ইয়াতে এতিয়া খেতি কৰিব নোৱাৰিলে মানুহখিনি চব হেৰি হ'ব ভোকত মৰি যাব এতিয়া মানুহখিনিৰ কোনো বিকল্প ব্যৱস্থা নাই যে অথচ মাটি সম্পত্তি আছে কিন্তু খেতি কৰিব নোৱাৰে কাৰণ বৰষুণৰ হ'লেহে মানুহ খেতি কৰিব পাৰোঁ বাকী নদীৰ কোনো ব্যৱস্থা নাই বা কোনো বৰিঙৰ কোনো ব্যৱস্থা নাই এইটো লৈ পেলাই আমি অলপ বিভাগীয় কৰ্তৃপক্ষই যাতে আমাক অলপ চকু মেলি চাই আমাৰ ইয়াত বৃহত্তত তিনিখন গাঁও উত্তৰ খৰা জংঘল খ্ৰীষ্টানপাৰা তেলিয়াপাৰা তিনিখন গাঁৱৰ মানুহে ইয়াতে সম্পূৰ্ণ খেতিপথাৰৰ মাটি আছে কিন্তু কোনো মানুহে এতিয়ালৈকে কি পানীৰ কঠীয়া পালে পাৰিব পৰা ব্যৱস্থা হোৱা নাই আজিৰ তাৰিখলৈকে এতিয়া কি ব্যৱস্থা কৰিব আপোনালোকে যদি কঠীয়া পাৰিব নোৱাৰে কিয় এতিয়া কঠীয়া পাৰিব যদি বৰষুণ নিদিলে আমি কঠীয়া পাৰিব নোৱাৰোঁ খেতিটো আমাৰ লেট হৈ যাব খেতিটো আমি শুকান খেতি কৰিব লাগে বাধ্য হৈ যাব আৰু হয় এটা কথা ক'ব লাগিব যে মোৰ কেমেৰা সহযোগে দেখুৱাইছে যিহেতু প্ৰায় পঁয়সত্তৰ শতাংশ লৈ কৃষিজীৱীৱীৱীৱী লোক তেওঁলোকে এতিয়া ভীষণ সমস্যাৰ সন্মুখীন হৈছে মূৰে কপালে হাত দিব লগা হৈছে এইদৰে পথাৰত তেওঁলোকে হাল মাৰি থৈছিলে তাৰপিছত কিন্তু তেওঁলোকে কঠীয়া পাৰিব পৰা নাই যিহেতু এতিয়া কঠীয়া পৰাৰ সময় আৰু কঠীয়া পাৰাৰ সময় উকলি গ'লে তেওঁলোকে হয়তো খেতিটো তেওঁলোকৰ যি খেতি সেই খেতিডৰা তেওঁলোকে কৰিব নোৱাৰিব আৰু এইদৰে এইসকল লোকে ভীষণ সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে আৰু এই অঞ্চলৰ প্ৰায় তিনিখনক তিনিখন গাঁৱৰ প্ৰায় পাঁচশ ঘৰতকৈও অধিক লোকে ইতিমধ্যে তেওঁলোকে ধান খেতি কৰে আৰু এইসকল লোকে কিন্তু এতিয়া তেওঁলোকে মূৰে কপালে হাত দিব লগা অৱস্থা হৈছে যিহেতু তেওঁলোকে তেওঁলোকৰ মূল খেতি হৈছে ধান আৰু সেই ধানৰ কঠীয়া তেওঁলোকে পাৰিব পৰা নাই আৰু কঠীয়া পাৰিব নোৱাৰাৰ বাবে এইসকল লোক সমস্যাৰ সন্মুখীন হৈছে আৰু যদি বৰষুণ নিদিয়ে তেওঁলোকৰ যিহেতু খাল বামৰ পৰা আৰম্ভ কৰি ক'তোৱেই তেওঁলোকৰ পানী নাই নদীৰ তলে শুকাই গৈছে যিহেতু অবৈধ যি খনন সেই খননৰ বাবে নদী তললৈ গুচি গৈছে আৰু গুচি যোৱাৰ ফলত ইয়াতে খাল বামত পানী নোহোৱা হৈ গৈছে আৰু যাৰ ফলত এইসকল লোকে এতিয়া মূৰে কপালে হাত দিব লগা হৈছে